আমাৰ যে দাস আছে নেকি? দাস ক'ত দাস? এইটো নম্বৰটো ভুল লাগিছে নেকি? এই চিলিণ্ডাৰ দিয়া মানুহজনৰ ফোন নম্বৰ নহয় নেকি? এই যে গেছৰ চিলিণ্ডাৰ যে দিয়ে যে বাটৰ মুৱাটো নম্বৰ চিনি পাওঁ, নম্বৰ চিনি পাওঁ তহঁতি আল এমাও তাল এমাও যে কেলা মন যায় তেতিয়া ফোন মাৰিবি, তহঁতৰ কাম নাই নহ'ব পাৰে, আমাৰ কাম আছে পথাৰত ডাৱনী মানুহ আমি, মই আৰু গিজা খুজিবলৈ ফোন মাৰি থওঁ।